অসমীয়া জাতীয় কৃষ্টি জীয়াই ৰখাৰ প্ৰয়াসেৰে ঐক্য সম্প্ৰীতিৰ উৎকৃষ্ট নিদৰ্শন দাঙি ধৰিলে অনন্য ৰূপত কাতি বিহু পালন কৰি টিংখাং মহাবিদ্যালয়ৰ পৰিয়ালবৰ্গই। ডিব্ৰুগড় জিলাৰ টিংখাং সমষ্টিৰ এখন আগশাৰীৰ শিক্ষানুষ্ঠান, য'ত প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ এখন ঐতিহ্যমণ্ডিত প্ৰতিষ্ঠান। এই শিক্ষানুষ্ঠানখনেই হৈছে টিংখাং মহাবিদ্যালয়। টিংখাং মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ প্ৰচেষ্টাত মহাবিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীবৃন্দ, ছাত্ৰ ছাত্ৰী আৰু সকলো পৰিয়ালবৰ্গ আৰু স্থানীয় ৰাইজ একত্ৰিত হৈ পোন প্ৰথমবাৰৰ বাবে মহাবিদ্যালয়ত অসমীয়াৰ বাপতিসাহোন কাতি বিহু অনন্য ৰূপত পালন কৰি অসমীয়া কৃষ্টি প্ৰদৰ্শন কৰি ঐক্য সম্প্ৰীতিৰ উৎকৃষ্ট নিদৰ্শন দাঙি ধৰিলে। সঁচাকৈ ই এক প্ৰশংসনীয় পদক্ষেপ। সকলো ছাত্ৰ ছাত্ৰী আৰু শিক্ষাগুৰু লগ হৈ পৰম্পৰা অনুসৰি তুলসীৰ তলত চাকি বন্তিৰ লগতে স্থানীয় ভকত বৈষ্ণৱৰ দ্বাৰা মাহ প্ৰসাদৰ শৰাই আগবঢ়ায়। গুৰুজনাই দি থৈ যোৱা অমৰ সৃষ্টিৰ এটি দিহানাম স্থানীয় উপাসনা কলা কৃষ্টি কেন্দ্ৰৰ এটি দিহানামৰ দলে পৰিৱেশন কৰে। তাৰ পাছতে শিক্ষাগুৰু, ছাত্ৰ ছাত্ৰী, অতিথি আৰু স্থানীয় ৰাইজৰ সহযোগত আকাশ বন্তি প্ৰজ্বলন কৰা হয়। মহাবিদ্যালয়ৰ অধ্যক্ষা ডক্টৰ জ্যোতিমালা গোহাঁই ফুকনে আৰু ছাত্ৰ একতা সভাই সংবাদ মাধ্যমৰ আগত ভাষ্য আগবঢ়াই এনেদৰে। টিংখাং মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাই আমাক প্ৰস্তাৱ দিলে যে আমি এইবাৰ কাতি বিহু উদযাপন কৰোঁ। আমাৰ পৰিয়ালৰ শিক্ষকসকলে বিশেষকৈ কথাষাৰ ভালো পালে আৰু আমি ভাবিলোঁ যে সঁচাসঁচিকৈয়ে যদি আমি আমাৰ পৰম্পৰা ৰক্ষা কৰি কাতি বিহু উদযাপন কৰোঁ, তেতিয়াহ'লে আমাৰ নতুন প্ৰজন্মই একোটা শক্তিও পাব। যিহেতুকে এতিয়া গাঁৱতে থকা এই কাতি বিহু কেৱল পথাৰত চাকিগত জ্বলোৱা, তুলসীৰ চাকিগত জ্বলোৱাৰ বাদে আমি অন্যান্যবিলাক কৰিবলৈ এৰিলোঁ। আকাশবন্তি জ্বলোৱা আমাৰ নতুন প্ৰজন্মে প্ৰায় দেখাই নাই। সেইকাৰণে ছাত্ৰ একতা সভাই আৰম্ভ কৰিব খোজা এই কাতি বিহুক আমি সাদৰে গ্ৰহণ কৰি আজি এটা অনুষ্ঠানৰ আয়োজন কৰিলোঁ। আৰু আমি ভাল পাইছোঁ যে আমি ইয়াত কেৱল তুলসী তলত চাকি জ্বলাই আমি ভগৱান ভক্তিয়ে কেৱল কৰা নাই, আমাৰ পথাৰৰ অপকাৰী কীট পোক পতংগ মৰিবৰ কাৰণে, ধাননি ৰক্ষা কৰিবৰ কাৰণে আমি যিধৰণে কৰোঁ, সেইধৰণেৰে আমি ইয়াক পোহৰৰ উৎসৱ হিচাপেও পালন কৰিব পাৰোঁ। যে সমাজত থকা অপকাৰী যি শক্তি, সেই অপকাৰী শক্তিক আমি বিনাশ কৰিবও লাগে। আজি এই নতুন পৰিৱেশত আমি কাতি বিহু উদযাপন কৰি আকাশ বন্তি জ্বলাই সমবেত হৈ ওচৰ চুবুৰীয়া গাঁৱৰ আৰু বিশিষ্ট ব্যক্তিসকল, ছাত্ৰ ছাত্ৰীসকল, শিক্ষক কৰ্মচাৰী সকলোৱে এনেধৰণে কাতি বিহু উদযাপন কৰাটো এটা শুভ লক্ষণ বুলিয়েই ভাবিছোঁ। আৰু ছাত্ৰ একতা সভাৰ আজিৰ এই প্ৰথম প্ৰচেষ্টা পিছলৈ আৰু সুন্দৰ হ'ব বুলি আমি আশা কৰিছোঁ। আৰু কাতি বিহুক পুৰণি পৃথিৱী নকৈ চাই লোৱাৰ দৰে আমাৰ এই বাপতিসাহোন জাউতিযুগীয়া বিহুটিক আমি এটা নতুন প্ৰাণশক্তি দি উজ্বলাই তুলিব পাৰোঁ, সেই আশা আমি কৰিছোঁ। আৰু আজি কাতি বিহুত এই কৃষ্ণ পক্ষত আমি সমাজৰ অশুভ শক্তিও ধ্বংস হওক, পথাৰৰ কীট পতংগ ধ্বংস গৈ আমাৰ লক্ষ্মী আমি আদৰিব পাৰোঁ, যাতে ভঁৰাললৈ আনিব পাৰোঁ, সেই আশাও কৰিছোঁ আৰু সমাজখন সুন্দৰ হোৱাটো আশা কৰিছোঁ। অনুভৱ বহুত ভাল। আমি প্ৰথমবাৰ আমাৰ প্ৰিন্সিপাল বাইদেউ আমাক এনেদৰে পাতিবলৈ দিছে কাতি বিহু। সকলো ছাত্ৰ ছাত্ৰীয়ে আমাক সহায় সহযোগিতা আগবঢ়াইছে, ছাৰ বাইদেউসকলো লগতে আছে। সেইকাৰণে আমি এইবাৰ প্ৰথমবাৰ কাতি বিহু উদযাপন কৰিব পাই খুব আনন্দিত হৈছোঁ। আৰু আকাশ বন্তি প্ৰজ্বলন কাৰ্যসূচীটো যিহেতু লোৱা হৈছে আৰু আমি সেয়া সাফল্যমণ্ডিত কৰিব পাৰিম বুলি আশা ৰাখিছোঁ। টিংখাং মহাবিদ্যালয় ছাত্ৰ একতা সভাৰ তৰফৰ পৰা সমূহ অসমবাসীলৈ আমি কাতি বিহুৰ শুভেচ্ছা আৰু ওলগ জাচিছোঁ। আমি টিংখাং মহাবিদ্যালয় ছাত্ৰ একতা সভাই পোন প্ৰথমৰ বাবে অসমীয়াৰ বাপতি আহোন অতিকৈ চেনেহৰ কঙালী বিহুটি উদযাপন কৰিব লৈছোঁ। আমি এয়া প্ৰথম পদক্ষেপ অসমৰ সংস্কৃতি, অসমীয়া হিয়াৰ আমঠু বিহু তিনিটা, আমি সেই তাৰে এটা বিহু কাতি বিহু আমি উদযাপন কৰিব লৈছোঁ। আমি অসমীয়া সংস্কৃতি জীয়াই ৰাখিব বিচাৰোঁ, এই বাৰ্তা আমি সমূহ অসমবাসীলৈ প্ৰেৰণ কৰিলোঁ। নিউজ ডেস্ক ৰিপৰ্ট, অসম টুডে'।